आखिर में पंचायत चुनाव के वोट गणना में हुए उत्तेजित परिस्थितियों का अंत हो गया। असम पंचायत चुनाव के वोट गणना प्रक्रिया में धुनी दीपिला जिला परिषद में हुए वोट गणना की गलती का निकला रिजल्ट। धुनी दीपिला जिला परिषद का प्रतिद्वंदी जय सीडे का अभियोग के दौरान दरंग जिले का प्रशासन ने दिया था धुनी दीपिला जिला परिषद में। दरंग जिले के प्रशासन के आदेश के तहत कल 3 बजे से शुरू हुए पुनरीक्षण प्रक्रिया के अंत में धुनी दीपिला जिला परिषद में भाजपा के जयसी डेका की जीत हुई। इसके साथ ही 199 वोटों से जयसी डेका ने कांग्रेस के कड़िकावेश से परास्त किए। इससे पहले 186 वोटों से कांग्रेस के कड़िकावेश से जीतने वाले घोषित हुए थे, लेकिन भाजपा के प्रतिद्वंदी जयसी डेका का अभियोग का नजर रखते हुए दरंग जिले प्रशासन ने वोट गणना की पुनरीक्षण प्रक्रिया प्रारंभ किया और फिर 199 वोटों से भाजपा के प्रतिद्वंदी जयसी डेका को जीत का ऐलान किया। इसको लेकर तीव्र प्रतिवाद का भी सामना करना पड़ा दरंग जिले प्रशासन को। जीत के साथ दरंग जिला परिषद के 14 चीतों में से 6 चीत हासिल हुआ। পুরা ৰাতি যেতিয়া মানে আমাৰ যিসকল বিষয় কৰ্মচাৰী আছে সকলোৱে ক'লে যে দুদিন ধৰি মানে কণ্টিনিউৱাছ যিটো কাম কৰি আছে গতিকে ভুল হোৱাৰ সম্ভাৱনা আছে, গতিকে ৰেষ্ট লৈ কৰাটো ভাল হ'ব। সেই দেখি আমি সেইটো সেই সময় বন্ধ কৰি আজি যোৱাকালি আমি ঘোষণা কৰিছিলোঁ যে আজি 3 বজাৰ পৰা পুনৰ আমি যিখিনি কাম বাকী আছে সেইখিনি কাম আমি কৰিম। গতিকে কাম কণ্টিনিউ বাকী থকা কামখিনি আজি আৰম্ভ কৰিছোঁ 3 বজাত আবেলি, আৰু তাৰপৰা এতিয়া আমি ঘোষণা কৰিছোঁ। থেংক ইউ ছাৰ। বিষয়া কৰ্মচাৰীসকলে আমি প্ৰি ফায়াৰ ইলেকশ্যনৰ যিটো প্ৰচেছ সেই প্ৰচেছটো খুব ভালকৈ সম্পন্ন কৰিবলৈ আমি ইমানখিনি কষ্ট কৰিছোঁ, আৰু গতিকে আমি সকলো পক্ষকে মানে আমাৰ ওপৰত আশা ৰাখিছে। সকলো পক্ষে আমাক কৈছে যে খুব ভালকৈ চাব। আমি পুনৰবাৰ পৰীক্ষা কৰিলোঁ, খুব ভালকৈ পৰীক্ষা কৰা হ'ল, গতিকে সেই পৰীক্ষাৰ অন্তত আজি ফলাফল ঘোষণা কৰা হৈছে। গতিকে সকলো পক্ষৰে মই সহযোগ কামনা কৰিছোঁ। ছাৰ আচলতে কথা হ'ল এনেকুৱা, পঞ্চায়ত ইলেকশ্যন 4 প্ৰকাৰৰ বেলেগ পেপাৰৰ ওপৰত হয়, গতিকে যথেষ্টখিনি ভিৰো থাকে আৰু অন্য ইলেকশ্যনৰ দৰে এইটো নহয়, মাত্ৰ আমাৰ বিধানসভা বা লোকসভা ইলেকশ্যনৰ নিচিনা নহয়, এখনে বেলেগ পেপাৰ আৰু কিন্তু ইয়াত 4খন বেলেগ পেপাৰ থাকে, গতিকে কাউণ্টিংটো মানে ঠিক তেনেকুৱা মানে বৰ হেৰি হয়, দীঘলীয়া হয়, সেইকাৰণে সময় বেছি লাগে। আচলতে অভিযোগ উত্থাপন হৈছিলে, কিন্তু কথাটো হ'ল এনোমেলি এটা মানে হৈছিলে, অভিযোগৰ যিটো এনোমেলি অভিযোগ আহিছিলে আমি কথাটো গম পালোঁ, এনোমেলি কথাটো গম পাই পেলাই যিটো অভিযোগ আহিছিলে সেই অভিযোগৰ ভিত্তিতে আমি ৰিচেকিং কৰালোঁ।